অসম ডাউনটাউন বিশ্ববিদ্যালয়ত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী মানালী ঠাকুৰ বিশ্ববিদ্যালয়খনত অনুষ্ঠিত এটিটিউড 2024 শীৰ্ষক অনুষ্ঠানত সংগীত পৰিৱেশন কৰিছে বলিউডৰ কণ্ঠশিল্পীগৰাকীয়ে। অনুষ্ঠানত উপস্থিত থাকে বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থীসকল। এটিটিউড 2024ত মানালীৰ গীতে মন্ত্ৰমুগ্ধ কৰিছে উপস্থিত ছাত্ৰ ছাত্ৰী তথা শিক্ষাগুৰুসকলক। এয়া মানালী ঠাকুৰ। অসম ডাউনটাউন বিশ্ববিদ্যালয়ত তেখেতক দেখিবলৈ পোৱা গ'ল। তেখেত আহিছিল কণ্ঠশিল্পীগৰাকীয়ে বিশ্ববিদ্যালয়খনত অনুষ্ঠিত এটিটিউড 2024 শীৰ্ষক অনুষ্ঠানত সংগীত পৰিৱেশন কৰিছে বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী মানালী ঠাকুৰে।